বন্ধুসকল, এই গৰমৰ সময়ত আমাৰ শৰীৰটো শীতল কৰি ৰাখিব মন নাযায়নে বাৰু? নিশ্চয় নহয় জানো? এই যে গৰমৰ সময়ত আমাৰ ঠাণ্ডা খাবলৈ মন যায়, এই সময়ত বাৰু আমাৰ খুব ফ্ৰিজ এটাৰ প্ৰয়োজন অনুভৱ নহয়নে বাৰু? কিন্তু দেখা যায় যে কেতিয়াবা আমি ফ্ৰিজৰ বেছি ব্যৱহাৰ নকৰোঁ, ফ্ৰিজ নিকিনো বা আমাৰ বাজেট নিমিলে বাবে ফ্ৰিজ কিনিব নোৱাৰোঁ। আৰু আপোনালোকে চাগে জানেই, এটা ভাল ফ্ৰিজৰ দাম প্ৰায় 10,000 টকাৰ ওপৰত। এতিয়া যদি আপোনাৰ ক্ষেত্ৰতো এনেকুৱাই হৈ আছে যে বাজেটৰ বাবে ফ্ৰিজ কিনা নাই, তেন্তে এই ভিডিঅ'টো আপোনাৰ বাবে। আপোনাক আমি ভিডিঅ'টোত দামী ফ্ৰিজৰ বিকল্প প্ৰদান কৰিম আৰু জনাই দিম মিনি ফ্ৰিজ বা ৰেফ্ৰিজাৰেটৰৰ বিষয়ে। আপোনাৰ যদি বাজেটত অসুবিধা হৈছে, তেন্তে আপুনি এই মিনি ফ্ৰিজ বা ৰেফ্ৰিজাৰেটৰ কিনিব পাৰে। যিসকল লোকৰ ফ্ৰিজ বেছি ব্যৱহাৰ নহয় বা বাজেটত কিছু অসুবিধা আছে, তেওঁলোকৰ বাবে এই ফ্ৰিজটো এটা ভাল বিকল্প। মূলতঃ এই ফ্ৰিজটো পৰ্টেবল, অৰ্থাৎ যিকোনো ঠাইলৈ সহজে লৈ যাব পাৰি। ইয়াৰ দামো বৰ বেছি নহয়। এই মিনি ফ্ৰিজ বা ৰেফ্ৰিজাৰেটৰ ব্যৱহাৰ কৰি পানী ঠাণ্ডা কৰি ৰাখিব পাৰে। এই মিনি ফ্ৰিজ বা ৰেফ্ৰিজাৰেটৰ অন্য ৰেফ্ৰিজাৰেটৰৰ দৰেই ব্যৱহাৰ কৰিব পাৰিব। ইয়াক আপুনি গাড়ী বা অফিচৰ যিকোনো ঠাইতে ব্যৱহাৰ কৰিব পাৰিব আৰু ইয়াক সহজে লৈও যাব পাৰিব। ইয়াৰ সহায়ত যিকোনো বস্তু ঠাণ্ডা বা গৰম কৰিব পাৰিব। ইয়াক আপুনি ই-কমাৰ্চ ছাইট এমাজনৰ পৰা কিনিব পাৰিব আৰু সমান্তৰালকৈ এই কোম্পানীটোৰ ফ্ৰিজটো কিনোতে বেংকৰ পৰা অফাৰো প্ৰদান কৰিছে। কোম্পানীটোৱে দাবী কৰিছে যে এই ফ্ৰিজৰ শক্তি অত্যন্ত বেছি বাবে অতি সোনকালে যিকোনো বস্তু সহজে ঠাণ্ডা কৰিব পাৰি। মূলতঃ এই ফ্ৰিজৰ ক্ষমতা হৈছে 7 লিটাৰ। ইয়াত 7 লিটাৰৰ সমান সামগ্ৰী ধৰে। আনহাতে ইয়াক চলাবলৈ মাত্ৰ 12 ভল্টৰহে শক্তিৰ প্ৰয়োজন। ইয়াক আপুনি গাড়ীটো সহজে ছেটআপ কৰিব পাৰি। আপোনালোকক জনাওঁ যে এই ফ্ৰিজটো নিয়মীয়া ফ্ৰিজৰ দৰে ব্যৱহাৰ কৰিব পাৰিব। পানী ঠাণ্ডা কৰিবলৈ বা জলপান গৰম কৰিবলৈ ইয়াক পৰ্টেবল ফ্ৰিজ হিচাপে ব্যৱহাৰ কৰিব পাৰি। গতিকে আপুনি যদি ক্ৰয় কৰিব বিচাৰে, তেন্তে এই মিৰু পৰ্টেবল ফ্ৰিজটোৰ শ্বপিং লিংক আমাৰ এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন বক্সত দি দিয়া হৈছে। আপুনি এই লিংকৰ জৰিয়তে এই ফ্ৰিজটো কিনিব পাৰিব। আজিৰ ভিডিঅ'টো এইখিনিয়েই। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। আৰু এনেধৰণৰ কিছু ভিডিঅ' যদি আপোনালোকে চাব বিচাৰে, তেন্তে এই চেনেলটো আপোনালোকে লাইক, ছাবস্ক্ৰাইব কৰি আপোনালোকৰ মৰম আৰু আশীৰ্বাদ দিব বুলি আশা কৰিলোঁ। ধন্যবাদ।